Moskar Swagotam Janaisu apuni sai ase tuta sangbad. Sumi Tarkikok most wanted ghoshona kora hoise. Oxom arokhe ghoshona korise most wanted bigot eta soptah dhori sandhane Sumi aru Tarkikor arokhe majhe majhe phone on paise Sumi Borah. Sumi Borah Tarkik Borah bisari arokhe jorar obhijan solise trading kelengkari arokhe bisari ase Sumi Borah bohirajyot atmogopon kori thokar sandeh Sumi Borah aru Tarkik Borah. এটা সপ্তাহে সন্ধানে সুমি তার্কিকৰ এছআইটি গঠনৰ পিছতে দুয়োকে আৰক্ষী বিচাৰি আছে অভিযান চলিছে আৰক্ষীৰ মেঘালয়ৰ বহুকেইটা স্থানত অভিযান সিআইডিৰ মহানগৰ আৰক্ষীৰ অভিযানকাৰী দলক সহায় কৰিলে মেঘালয় আৰক্ষীয়ে চেৰাপুঞ্জীৰ বহুকেইটা স্থানত অভিযান চলি গুৱাহাটীলৈ অনা হ'ব মহাপ্ৰবঞ্চক বিশাল ফুকনক বৰ্তমান ডিব্ৰুগড়ৰ কাৰাগাৰত আছে বিশাল আদালতত আবেদন জনায় এছআইটিয়ে বিচাৰিব নিজৰ জিম্মাত ইতিমধ্যে ডিব্ৰুগড়ৰ বিশাল ফুকনৰ গোচৰ হস্তান্তৰ কৰা হৈছে সিআইডিলৈ অসম আৰক্ষীৰ সিআইডিৰ এছআইটিয়ে কৰিব গোচৰৰ তদন্ত Indonesia Bali Sumi aru Bishal aru jutiya bhabe asile he khotu bidhe bhraman July mahot Indonesia le goisil Bishal aru Sumi Bishal Sumi hoite Indonesia le goisil Sumir matri Sumi ekora ki oti khonishto bandhobi aru bandhobi ekora ki matriu Indonesia Bali re bhramanot Sumir logote goisile Sumir hahuma orthat Tarkikor matri hoho keba gora ki mohila obosse Sumir khonishto bandhobi gora ki hokonai bidhe bhraman kori thokar totthyo pua goise YouTuber Bhaskar Dutta Birudhe Gusar, Etia Gusar Ruju Kora Nai Mahanagar Aroki, Hatikao Thanat Bhaskar Dutta Birudhe Dakhil Huise, Zahar Ashraful Namor, Ejonor Bhaskar Birudhe Gusar, Dise, Sopnonil Lasor Hoi Prasar Kurisile Bhaskar Dutta. Aji Hondhan Nulwanai, DB Stockbroking or Kelengkari Nag Dipankar Bormonor, 20 Agostor Ajiloke Guwahati Aroki Bisari Puanai, DB Stockbroking or Dipankar Bormonor, Hajar Kuti Kelengkari Dipankar Bormon, Kot Aroki Etiao, Hondhan Uliya Pukurane. Online trading or Namot Hokolu Korpura, Sari Hazar Kutiro Kapahan Kurisa Dipankar Bormone, Otiaduni, Kaprochukti, Tokar Visa to Homer, Kedipankar Humutro, Liabon Warakla, Honde Hor, Sushi Huse. Guwahati Masponja, Dipankar Bahon, Timothy, Tarhol, Tarpisa to Doranapurilla, Jiluke, Dipankar, Dipankar Bormonor Korda, Juaroki Pohara, Babosta Kurise, Dipankar Bormonor Koradini, Haroki Pohara. Casprot Hongorito was a Bangor Hotona, JCB Regoraki Mohila, Gibonta Putar, Sesta Korahol, Pass Mile, Sam Horat, Hongorito was a Hotona, Matibari Hongkranti, Hongkata Porinotite, Casprot Bangor Kando. লালা খাতুন নামৰ মহিলা গৰাকীক জেসিবি লগাই মাটিৰে পুটাৰ চেষ্টা কৰিছিলে চক্ৰ এটাই জানিব পৰমতে সাইডৰ ৰাজচক্ৰ গৰেমাৰি মোজাৰ অন্তৰ্গত তিনি বিখা এক কথা মাটিক লৈ বিবাদ চলি আছে মাটি দুখৰক লৈ তেজপুৰ দেৱানী আদালততো গুছৰ প্ৰক্ৰিয়া অব্যাহত আছে নেবাৰে একাংশ লোকে জেসিবি লৈ উচ্ছেদ কৰাৰ চেষ্টা চলায় মাটি দুখৰক উচ্ছেদক বাধা দিয়াৰ মুহূৰ্ততে লালা খাতুন নামৰ মহিলা গৰাকীক জেসিবিৰে পুটাৰ চেষ্টা কৰাৰ সঞ্চালকৰ ভিডিঅ ভাইৰেল হৈছে মহিলা গৰাকী সম্পৰ্কত থানা গুছৰ তৰিছে যদিও আৰক্ষীৰ ব্যৱস্থা নোলোৱাৰে অভিযোগ Dingor Nabalika Dharkhan Kandor Oporadhik Rakhanabekhan Disil Obhijukta Foridular Vinihi Eke Tini Norpikha Se Ekhon Pulsar Motorcycle Rahi Dharkhan Kurisil Nabalika Goraki Pulsar Motorcycle Khonon Uthi Ahisil Tini Dharkhan Kari Foridul Islam Tafazul Islam Aru Golabuddin Dharkhan Korar Pisote Motorcycle Khon Loi Morabari Hogunbahi Thoka Vinihi He Katapur Rahmanor Ghorot Atmogopon Kurisile Motorcycle Khonu Vinihi He Katapur Rahmanor Ghorote Lukuai Rakhisile Dharkhan Kari Foridul Islami Arokhir Jerat E Kotha Swikar Korise Dharkhan Kari Foridul Islam Aru Golabuddin নৰখনকাৰী খুলখালিয়ক ফৰিদুল আৰক্ষীৰ হাতত সমজাই দিয়াৰ পৰিৱৰ্তে লুকুৱাই ৰাখিছিলে ভিনিহে কাটাপুৰ ৰহমানে আনকি আৰক্ষীৰ চকু ঢুলি দিবলৈ ফৰিদুলৰ মটৰচাইকেলখন সৰু সৰু অংশ কৰি কাৰিক বিক্ৰী কৰি দিছিল অপৰাধিক ৰক্ষণাবেক্ষণ দিয়া মৰাবাৰীৰ হগুনবাহীৰ আতাপুৰ ৰহমান বৰ্তমান পলাতক আৰক্ষী বিচাৰি আতাপুৰ ৰহমানৰ কোনো হুনখুত্ৰ উলিয়াবলৈ সক্ষম হোৱা নাই এতিয়ালৈকে ফলে দুই ধৰখনকাৰী স্কাৰুটিৰ ভিতৰত আৰক্ষী অভিযান চলাই আতাপুৰ ৰহমানৰ বাহগৃহৰ পৰা পালছৰ মটৰচাইকেলখনৰ অৱশিষ্ট অংশ আৰু নাম্বাৰ প্লেট উদ্ধাৰ কৰিছে বৰ্তমান দুই ধৰখনকাৰী জেৰা কৰি আছে নগা আৰক্ষী গুৱাহাটীত বোমা বিস্ফোৰণৰ অভিযোগত মানৱ পলিতা গ্ৰেপ্তাৰ কৰা হ'ল আলফা স্বাধীনৰ হৈ বোমা সংস্থাপন কৰিছিল মানৱে গুৱাহাটীলৈ অনা হ'ল তিতাপুৰত গ্ৰেপ্তাৰ হোৱা মানৱ পলিতা গুৱাহাটীৰ হাতগাঁও থানাত ৰখা হৈছে ধৃত মানৱক 15 আগষ্টৰ ৰাজ্যৰ ভিন্ন স্থানত বোমা সংস্থাপন কৰিছিলে গুৱাহাটীৰ কেবাটাও স্থানত আইডি সংস্থাপনৰ দায়িত্বত মানৱ আছিল এছআইটিয়ে নিজৰ জিম্মাত লৈব তিতাপুৰৰ পৰা গ্ৰেপ্তাৰ হৈছিলে মানৱ কলিতা মানৱ কলিতাক পৃথকে পৃথকে জেৰা কৰিব মহানগৰ আৰক্ষীয়ে মানৱ কলিতাক ঘৰ হোজাৰ কাকি দুবছৰ পূৰ্বে পেঙেৰি থানাই গ্ৰেপ্তাৰ কৰিছিলে মৰিয়নী ধনৰ দাবী কৰাৰ অপৰাধতে জড়িত হৈ থকাৰ অভিযোগ আছে ডিব্ৰুগড় প্ৰবঞ্চক বিশাল সন্দৰ্ভত সমগ্ৰ ৰাজ্য খলকনি তুলি থকাৰ সময়তে উদালগুৰিটো ওলাইছে বিশাল ডাগা নামৰ আন এক প্ৰবঞ্চক এইজন বিশাল ডাগাই টংলা চহৰৰ বিভিন্ন প্ৰান্তত সুপাৰি ব্যৱসায়ীৰ পৰা প্ৰায় 10 কোটি টকা লৈ ঘৰ বাৰী এৰি পলায়ন কৰিছে সৰুবৰ সুপাৰি ব্যৱসায়ীসকলৰ পৰা বিভিন্ন লেনদেনৰ জৰিয়তে বিশাল ডাগাই 2-3 মাহৰ মূৰত টকা দিম বুলি কৈ সুপাৰিসমূহ বাকীত লৈছিল আৰু এইদৰে ব্যৱসায় চলাই থকাৰ মাজতে প্ৰতি বছৰে সুপাৰি বাকীত লৈছিল প্ৰবঞ্চক বিশালে 2023 চনৰ জুলাই মাহত একেদৰে প্ৰায় 10 কোটি টকাৰ সুপাৰি বাকী লৈছে বিশালে তাৰ পিছতে 2024ৰ ফেব্ৰুৱাৰী মাহত বিশাল হঠাৎ
টংলাৰী পলায়ন কৰে ঘটনা সন্দৰ্ভত ব্যৱসায়ীসকলে টংলা থানা দেজাহাৰ দিছিল যদিও বিগত সপ্তাহমাহে বিশালক কৰাত বিফল News18 অসম নৰ্থ ইষ্টৰ বাতৰিৰ প্ৰভাৱ 40 বছৰে ৰাইজে সংৰক্ষণ কৰা বনাঞ্চল ধ্বংসকাৰী মাষ্টাৰমাইণ্ড কৰাত কৰা হৈছে News18 ৰ বাতৰিৰ পিছতে 20 ঘণ্টাৰ ভিতৰতে সুৰাং কাঠ ব্যৱহাৰৰ বিৰুদ্ধে অভিযান বন বিভাগৰ বনদস্যুৱে কাটি লৈ গৈছিল মূল্যৱান পত্ৰৰ জোপা খালো গছ সম্প্ৰতি ট্ৰেডিং কেলেংকাৰীয়ে ৰাজ্যত উপাৰ লগাই থকাৰ সময়তে এবাৰ বাক্সা পোহৰলৈ আহিছে আন এক ট্ৰেডিং কেলেংকাৰী ট্ৰেডিঙৰ জৰিয়তে মাওনাও প্ৰমনামৰ এগৰাকী মহিলাই প্ৰায় 100 কোটি টকা আত্মসাত কৰাৰ অভিযোগ উঠিছে জিলাখনৰ মুছলপুৰ অঞ্চলৰ বহু ব্যক্তিৰ পৰা ধন লৈ কম দিনৰ ভিতৰতে অধিক ধন দিয়াৰ প্ৰলোভন দি মাইনাও ব্ৰহ্ম নামৰ মহিলাগৰাকীয়ে সংগ্ৰহ কৰিছিল লাখ লাখ টকা মুছলপুৰ পশ্চিম বাংগাবাৰী মহিলাৰে স্বামী হমিন স্বৰ্গীয়াৰীৰ সৈতে মিলি বিভিন্ন প্ৰলোভন দি সৰকাই নিছিল ধন অতি কম দিনৰ ভিতৰতে ঘৰ মাটি গাড়ীৰ মালিক হৈছিল এগৰাকী মহিলা ট্ৰেডিং কেলেংকাৰীৰ বিৰুদ্ধে আৰক্ষীয়ে সক্ৰিয় হোৱাৰ সময়তে মাইনাও ব্ৰহ্মাই সম্প্ৰতি আত্মগোপন কৰি আছে জানিব পৰা মতে বিগত প্ৰায় 8000 লোকৰ পৰা বিগত সময়ছোৱা ধন সংগ্ৰহ কৰিছে মাইনাও ব্ৰহ্মাই বিগত 6-7 বছৰ ধৰি মহিলাগৰাকীয়ে ট্ৰেডিং ব্যৱসায় কৰি সংগ্ৰহ কৰিছিলে প্ৰায় 100 কোটি টকা মহিলাগৰাকীয়ে আত্মগোপন কৰাত প্ৰাপ্ত ধন বিচাৰি আৰক্ষীৰ ওচৰ চাপিল ভুক্তভোগী ফোন কৰি সঁহাৰি পোৱা নাই বিনিয়োগকাৰীসকলে নেবাৰে কেইগৰাকীমান ভুক্তভোগীয়ে মাইনা ব্ৰহ্মৰ বিৰুদ্ধে মুছলপুৰ আৰক্ষী থানাত দাখিল কৰি আছে হাৰ আৰক্ষীয়ে এতিয়ালৈকে বিচাৰি পোৱা নাই অভিযান কৰি আছে সামগ্ৰী ৰঙাগুৰাত আৰক্ষীয়ে খেদি খেদি জব্দ কৰিলে চোৰাং গৰুৰ সৈতে এখন বাহন জব্দকৃত বাহনখনৰ পৰা এজনী মৃত গাই গৰু তিনিজনীকৈ গাই গৰু উদ্ধাৰ কৰিছে আৰক্ষীয়ে সামগ্ৰীলৈ সৰবৰাহৰ চেষ্টা চলাইছিলে গৰু চুৰি চক্ৰটোৱে পলায়ন কৰিছে গৰু চুৰে সামগ্ৰী সোণাৰী বালি কলম পাৰতো 20টাকৈ চোৰাং গৰু জব্দ সোমবাৰে পুৱতি নিশা আৰক্ষী অভিযান চলাই চাইকুল ইছলাম নামৰ লোকজনৰ ঘৰৰ পৰা উদ্ধাৰ কৰিলে 20টাকৈ চোৰাং গৰু ডিঙৰ আউনীআটী সত্ৰত স্প্ৰে গেঙৰ আতংক চলিছে ডিঙাৰক্ষী বুঢ়া আঙুলি দেখুৱাই ডিঙৰ পুনৰ স্প্ৰে গেঙৰে লুটপাট কৰি আছে ঢেকিয়াজুলিত শিক্ষকৰ জঘন্যকাণ্ড লম্পট শিক্ষক শ্ৰীমন্ত বৰুৱাৰ বিৰুদ্ধে কিশোৰী ধৰ্ষণৰ গুৰুতৰ অভিযোগ 6 বছৰ বয়সতে তুলি লোৱা কিশোৰীক ধৰ্ষণ কৰি লম্পট শিক্ষকজনে কিশোৰীগৰাকীক একান্ত হত্যা কৰা উঠিছে অভিযোগ ইতিমধ্যে ভুক্তভোগী কিশোৰীগৰাকীয়ে ৰেখকমাৰী আৰক্ষী চকীত ঘটনা সংঘটিত কৰাৰ পিছতে ঘটনা সন্দৰ্ভত ইতিমধ্যে দাখিল কৰিছে এজাহাৰ ঘটনা সংঘটিত হোৱাৰ পিছতে সম্প্ৰতি পলাতক হৈ আছে ঢেকিয়াজুলি ৰৌমাৰী প্ৰাথমিক বিদ্যালয়ৰ সহশিক্ষক তেজপুৰ দলবাৰীত 60 বছৰীয়া বৃদ্ধ কামনাৰ বলি হৈছে 13 বছৰীয়া কিশোৰী ভুক্তভোগী কিশোৰীগৰাকীৰ পিতৃয়ে নিশা তেজপুৰ সদৰ থানা দাখিল কৰিছে এজাহাৰ গোলাঘাটৰ ডকাইতি কাণ্ড দেওবাৰে নিশা খোজকাঢ়ি গৈ থকা সময়তে কাৰ্বি আংলঙৰ কৃষ্ণাগড় নামৰ এজন যুৱকক আক্ৰমণ কৰিলে ডকাইতৰ দল এটা হঠাৎ এখন বাহনত উঠি অহা দুৰ্বৃত্তই বল বস্তিৰ গাড়ীত উঠাই যুৱকজনক আক্ৰমণ কৰাৰ লগতে লুটপাট কৰে মৰিগাঁৱৰ কালিকা জাৰীৰ মৃতদেহ উদ্ধাৰ কৰি চাঞ্চল্য এটা পুখুৰীত উপঙি থকা অৱস্থাত মহিলা এগৰাকীৰ উলংগ মৃতদেহ উদ্ধাৰ কৰা হৈছিলে আই আই টি গুৱাহাটীত বিগত এটা মাহতেই দ্বিতীয়টো আত্মহননৰ ঘটনা শিক্ষা প্ৰতিষ্ঠানখনৰ ব্ৰহ্মপুত্ৰ হোষ্টেলৰ এজন ছাত্ৰ আত্মহনন কৰে বি টেক কম্পিউটাৰ ছায়েন্সৰ ছাত্ৰ উত্তৰ প্ৰদেশৰ বিমলেশ কুমাৰ নামৰ ছাত্ৰজনৰ জীৱনৰ চৰমপন্থা বাছি লৈছিল নগাঁৱৰ কঠীয়াতলীৰ জুমুৰমূৰত ৰাইজে ধৰিলে 4টাকৈ দুধৰ খচুৰ কঠীয়াতলী জুমুৰমূৰ অঞ্চলত দীৰ্ঘদিন ধৰি মৃত চোৰকেইটা সন্ত্ৰাস কৰি আহিছিল আৰু দেওবাৰে নিশা গাঁৱৰ ৰাইজে অভিযান চলাই 4টাকৈ চোৰক উত্তম মধ্যম সোধায় মৰিগাঁও মৰাবাৰীৰ গ্ৰেপ্তাৰ মুন্না ভাই এম বি বি এছ ধৃত ভুৱা চিকিৎসকজনৰ নাম চিৰাজুল ইছলাম ওৰফে বাবুল দীৰ্ঘদিন ধৰি এ এম ই এছ ডায়েগনষ্টিক এণ্ড পলিক্লিনিক নামৰ লেবৰেটৰীটোত ভুৱা চিকিৎসকজনে চলাইছিল চিকিৎসা কুকি উগ্ৰপন্থীৰ সংহাৰ আৰু মণিপুৰৰ শেহতীয়া পৰিস্থিতিক লৈ নিশা ৰাজপথলৈ ওলাইছিল সহ মহিলা প্ৰতিবাদকাৰীক ছত্ৰভংগ দিয়াবলৈ আৰক্ষীৰ কন্দুৱা গেছ নিক্ষেপ অশান্ত মণিপুৰ পৰিস্থিতি নিয়ন্ত্ৰণৰ বাবে কেইবাটাও নিৰাপত্তা বাহিনীৰ লগতে ৰেপিড একচন ফৰ্চ অনা হৈছে আনহাতে জিৰিবামুখে ধৰি মণিপুৰৰ কেইবা ঠাইতো কুকি উগ্ৰপন্থীৰ ধাৰাবাহিক আক্ৰমণ চলি থকাৰ মাজতে উত্তেজনা বিৰাজ কৰিছে মণিপুৰত শেহতীয়াকৈ সংঘটিত হোৱা উগ্ৰপন্থীয়ে ড্ৰোণ আক্ৰমণৰ ঘটনাক লৈ প্ৰতিবাদ সাব্যস্ত কৰিবলৈ ওলাই আহিছে মহিলাসকল মণিপুৰৰ সাম্প্ৰতিক পৰিস্থিতিৰ প্ৰতি লক্ষ্য ৰাখি দুদিনলৈ সকলো শিক্ষা অনুষ্ঠান বন্ধ ঘোষণা কৰা হৈছে মণিপুৰত ইউনিফাইড কমাণ্ডাৰ অথৰিটিৰ বিৰুদ্ধে ইম্ফলত ছাত্ৰ ছাত্ৰীৰ প্ৰতিবাদ সহ ছাত্ৰ ছাত্ৰী ইম্ফলত ৰাজভৱনৰ সন্মুখত সাব্যস্ত কৰিলে প্ৰতিবাদ সোণাপুৰৰ কষ্টতলীত প্ৰশাসনৰ পুনৰ উচ্চেদ অভিযান দণ্ডাধীশ আৰু আৰক্ষী নিৰাপত্তাৰক্ষীৰ সহযোগত বৃহৎ দলে উচ্চেদ অভিযান চলাইছে সোমবাৰে পুৱাৰে পৰা চানমাৰীৰ নৱনিৰ্মিত উৰণ সেতুৰ পৰ্যবেক্ষণ কৰিলে মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই দেওবাৰে নিশা মুখ্যমন্ত্ৰীৰ বুজ ললে উৰণ সেতুৰ নিৰ্মাণ কাৰ্যৰ গুৱাহাটী শোধানাগাৰৰ চৌহদত শোধানাগাৰৰ শ্ৰমিকৰ উত্তাল প্ৰতিবাদ শোধানাগাৰৰ কাৰিকৰী বিভাগৰ এগৰাকী বিষয়া শ্ৰমিকৰ দুৰ্ব্যৱহাৰ কৰাক লৈ সাব্যস্ত হ'ল প্ৰতিবাদ মহানগৰীৰ বশিষ্ঠস্থিত একমাত্ৰ চৰকাৰী চাৰু কাৰুকলা মহাবিদ্যালয়ৰ তীব্ৰ প্ৰতিবাদ মহাবিদ্যালয়খনৰ একাংশ শিক্ষাৰ্থীয়ে কেইবাটাও দাবীৰ সমৰ্থনত প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰে ৰাজ্য চৰকাৰৰ সাংস্কৃতিক পৰিক্ৰমা বিভাগৰ অধীনত থকা মহাবিদ্যালয়খনৰ ছাত্ৰ ছাত্ৰীসকলে বাৰম্বাৰ আবেদন কৰাৰ পিছতো কোনো ধৰণৰ তেওঁলোকৰ দাবীৰ প্ৰতি গুৰুত্ব নিদিয়াৰ অভিযোগ উত্থাপন কৰিছে সোমবাৰৰ পৰা অনিৰ্দিষ্টকাললৈ শিক্ষা গ্ৰহণ নকৰাৰ সিদ্ধান্ত শিক্ষাৰ্থীয়ে সময় এইখিনিতে চমু বাণিজ্যিক বিৰতিয়ে পুনৰবাৰ স্বাগতম জনাইছো
Rongapurar Naharani Saha Bagisa Hatibari Shakha Karyalaya Ghera Kori Akhil Bharatiya Saha Mazdoor Sanghar Protibad Saha Shromikar Bibhinna Somoyot Samadhanor Dabite Sanghathontor Protibad Karjosuchi Shivagar Deputy CLO Karyalaya Ghera Kori Raizor Dolor Uttal Protibad Smart Meterar Byabostha Bondho Korar Dabite Raizor Dol Ulahi Habyasto Korile Protibad অবহেকত উকলমে বুকাখাটৰ ৰজাবাৰীত উপস্থিত শিলংত আপত্ৰ হৈ থকা যাত্ৰীবাহী বাছখন 6 ছেপ্টেম্বৰত বুকাখাটৰ পৰা চেৰাপুঞ্জিলৈ গৈছিল এখন যাত্ৰীবাহী বাছ 42 জন যাত্ৰী লৈ যোৱা বাছখন উপৰবাৰে নিশা আবদ্ধ হৈ পৰিছিল শিলংত স্মার্ট মিটাৰে এটা এক প্ৰকাৰে জলাকলক পাইছে কুদ্ৰ ব্যৱহাৰৰ পৰা দিন হাজিৰা কৰি খোৱা সাধাৰণ লোকলৈকে যাৰ বাবে স্মার্ট মিটাৰক লৈ কলিয়াপৰাত ফুটপাথৰ কুদ্ৰ ব্যৱহাৰসকলে তীব্র প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে লকেন হালমৰা মানমছৰ জিলাত আটা যোগানৰ বৃহৎ কেলেংকাৰী জিলাখনৰ প্ৰায় 5 বছৰৰ পৰা ঠিকাদাৰ নেকিবৰ জামান খানে গ্ৰাহকক আটা নিদিয়াৰ উঠিছে অভিযোগ কোৱালকুছি ৰাজহুৱা প্ৰেক্ষাগৃহত ভাৰতীয় জনতা যুৱ মৰচা উত্তৰ কামৰূপৰ উদ্যোগত আৰু কোৱালকুছি মণ্ডলৰ সহযোগত দলীয় যোগদান কাৰ্যসূচী অনুষ্ঠিত হয় হদ কামৰূপ জিলা ছাত্ৰ নেতা মনোৰঞ্জন দাসৰ নেতৃত্বত প্ৰায় 300 অধিক ছাত্ৰ নেতাই যোগদান কৰিলে বিজেপিত উত্তৰ গুৱাহাটীৰ হংকৰ কৰুৱা বনৰিয়া মোহৰ সন্ত্ৰাস চলিছে জাকে জাকে বনৰিয়া মোহ আছে পথাৰত ধান খাই দহিলং কৰিছে বনৰিয়া মোহৰ সন্ত্ৰাসত খেতি পথাৰলৈ যাব পৰা নাই খেতিয়ক 29 ছেপ্টেম্বৰত অনুষ্ঠিত হ'ব বৰপেটা সত্ৰ বুঢ়া সত্ৰীয়া পদৰ লগতে বৰপেটা সত্ৰ পৰিচালনা সমিতিৰ সদস্য নিৰ্বাচন এই নিৰ্বাচনত বৰপেটা সত্ৰ পৰিচালনাৰ বাবে বৰপেটাৰ 22খন হাতীৰ ভকতসকলে 28 গৰাকী সদস্য নিৰ্বাচন কৰে হাজৰ দোকনিয়া গ্ৰেজিং ৰিজাৰ্ভত সন্দেহজনক নাগৰিকৰ বহতি উচ্ছেদৰ বাবে মুখ্যমন্ত্ৰীক অনুৰোধ কৰিছে ৰিজাৰ্ভ বেংকৰ ক্ষমা কৰিব ৰিজাৰ্ভ সংৰক্ষণ সমিতিয়ে গ্ৰেজিং ৰিজাৰ্ভখনত সন্দেহজনক লোকৰ আগ্ৰাসনত এতিয়া প্ৰস্তমান থলুৱা গোপালক আৰু মহপালকসকল প্ৰায়তো প্ৰাক্তন মুখ্যমন্ত্ৰী বিষ্ণুৰাম মেধিয়ে দুকনিয়া গ্ৰেজিং ৰিজাৰ্ভৰ প্ৰায় 22000 ভূমি গোপালকৰ বাবে সংৰক্ষণ কৰিছিল কিন্তু সন্দেহজনক নাগৰিকৰ আগ্ৰাসনত সংকুচিত 2 নম্বৰ দুকনিয়া গ্ৰেজিং ৰিজাৰ্ভৰ কেবা হাজাৰ ভূমি এতিয়া গণেশগুৰিত ট্ৰান্সফৰ্মাৰ বিস্ফোৰণ ঘটনা সোমবাৰে পুৱাৰ ভাগতে বিস্ফোৰণ হল মহানগৰী গণেশগুৰিত থকা এটা ট্ৰান্সফৰ্মাৰ সৌভাগ্যক্ৰমে কোনো অঘটন নঘটিল ডাঙৰকৈ নুমলীগড়ৰ মৰঙী চাহ বাগিচাত সমূহীয়া বিবাহ সম্পন্ন হল বিকাশ উৎকল তাঁতি সমাজ আৰু মৰঙী চাহ বাগিচা উন্নয়ন সমিতিৰ সহযোগত মৰঙী চাহ বাগিচাৰ বিজোৰাকৈ দৰা কইনা একেলগে বিয়াত বহিল মটদৰা সমষ্টিৰ অন্তৰ্গত মাহগুৰি খেলপথাৰত আয়োজন কৰা হৈছে তিৱা স্বায়ত্ত পৰিষদৰ অন্তৰ্ভুক্ত হোৱা 14খন গাঁৱৰ সমাৱেশ আৰু তিৱা নেতৃবৰ্গৰ আদৰণি অনুষ্ঠান এই অনুষ্ঠানত উপস্থিত থাকে তিৱা স্বায়ত্ত পৰিষদৰ মুখ্য কাৰ্যবাহী সদস্যৰ লগতে মটদৰা সমষ্টিৰ বিধায়ক ৰূপ শৰ্মা পত্ৰেছ বৰ্ষত ভৰি দিলে আৰণ্য সংস্থা আৰণ্যক নামৰ বেচৰকাৰী সংগঠনটোৱে পৰিৱেশ আৰু বন্যপ্ৰাণী সংৰক্ষণৰ কাম সহৰহ কৰি আহিছে সোমবাৰে বেলতলাত থকা হোটেল ভৱেন্দ্ৰালয়ত প্ৰকৃতি সংৰক্ষণৰ বাবে কাম কৰি অহা বেচৰকাৰী সংগঠনটোৱে 35 সংখ্যক প্ৰতিষ্ঠা দিৱসৰ কাৰ্যসূচী বিস্তৃত অনুষ্ঠানেৰে ৰূপায়ণ কৰে বেনাৰস হিন্দু বিশ্ববিদ্যালয়ৰ অধ্যাপক তথা অসম সন্তান বিৰিঞ্চি কুমাৰ শৰ্মালৈ ৰাষ্ট্ৰীয় শিক্ষক বঁটা প্ৰদান 5 ছেপ্টেম্বৰত শিক্ষক দিৱসৰ দিনা দিল্লীত অনুষ্ঠিত আড়ম্বৰপূৰ্ণ অনুষ্ঠানত ৰাষ্ট্ৰপতি দ্ৰৌপদী মুৰ্মুৱে বিৰিঞ্চি কুমাৰ শৰ্মালৈ এই বঁটা আগবঢ়ায় বিহু নাচে বিশ্ব ৰেকৰ্ড কৰাৰ পিছত এইবাৰ বাগৰুম্বা নৃত্যৰে বিশ্ব ৰেকৰ্ড কৰিবলৈ আগবাঢ়ি আহিছে বড়ো লোকসকল 18-25,000 নাচনী একেলগে নাচিব বাগৰুম্বা গহপুৰৰ দৈমালত অৰ্ধ শতাধিক নাচনী ব্যস্ত বাগৰুম্বাৰ প্ৰশিক্ষণ লোৱাত নলবাৰীৰ প্ৰয়াত ডাক্তৰ চন্দ্ৰকান্ত তালুকদাৰৰ সোঁৱৰণি ষষ্ঠবাৰ্ষিক ফুটবল খেল প্ৰতিযোগিতা আৰম্ভ হৈছে নলবাৰী জিলা বিজেপি যুৱ মৰ্চাৰ উদ্যোগত খাটিকুছিৰ সাগৰগুছি মিনি ষ্টেডিয়ামত অনুষ্ঠিত হৈছে এই প্ৰতিযোগিতা নলবাৰী গৰ্ডন খেলপথাৰত অনুষ্ঠিত ফুটবল খেল উপভোগ কৰিলে মন্ত্ৰী জয়ন্ত মল্ল বৰুৱাই নলবাৰী ক্ৰীড়া সন্থাৰ দ্বাৰা পৰিচালিত ভুৱনেশ্বৰ কলিতা সোঁৱৰণি নলবাৰী লীগ ফুটবল প্ৰতিযোগিতাৰ ফাইনেল খেলখন দেওবাৰে অনুষ্ঠিত হয় ঢেকিয়াজুলি চামাগুৰি চাহ বাগিচা চেম্পিয়ন ট্ৰফী ফুটবল টুৰ্ণামেণ্টৰ শুভাৰম্ভণি আচ্ছা চামাগুৰি চাহ বাগিচা প্ৰাথমিক গোটৰ উদ্যোগত চতুৰ্থ বাৰ্ষিক চেম্পিয়ন ট্ৰফী ফুল টুৰ্ণামেণ্ট প্ৰথমখন খেলত বিন্দুগুৰি চাহ বাগিচা আৰু ঢেকিয়াজুলি চাহ বাগিচাৰ মাজত অনুষ্ঠিত হয় মেচ সংস্কৃত গৱেষক গোলাঘাটৰ ডিম্বেশ্বৰ শইকীয়া লৈ শ্ৰীমন্ত শংকৰদেৱ গৱেষণা বঁটা শ্ৰী শ্ৰী আউনীআটী সত্ৰৰ কীৰ্তনৰ সমীক্ষা শীৰ্ষ গৱেষণা ধৰ্মী গ্ৰন্থখনৰ বাবে এই বঁটা দিয়া আগবঢ়োৱা হৈছে উত্তৰ পূব ফিজিঅ'থেৰাপী প্ৰেক্টিচনাৰ ফৰামে পালন কৰিলে বিশ্ব ফিজিঅ'থেৰাপী দিৱস গুৱাহাটীৰ হোটেল দ্য লিলিত আয়োজন কৰা অনুষ্ঠানত অসমৰ 5জন নৱপ্ৰজন্মৰ ফিজিঅ'থেৰাপিষ্টলৈ বেষ্ট আপকামিং ফিজিঅ'থেৰাপিষ্ট এৱাৰ্ড 2024 নামেৰে এটি বিশেষ বঁটা আগবঢ়োৱা হয় বেষ্ট আপকামিং ফিজিঅ'থেৰাপিষ্ট এৱাৰ্ড বঁটা প্ৰদান অনুষ্ঠানত প্ৰতীক্ষা ফিজিঅ'থেৰাপী মহাবিদ্যালয়ৰ মুৰব্বী অধ্যাপক ডাঃ উৰ্বশী ভট্টাচাৰ্যই বঁটা প্ৰদান কৰিলে মহানগৰীৰ ৰূপিনী গাঁও ৰাজহুৱা প্ৰেক্ষাগৃহত অনুষ্ঠিত হয় নৰ্থ ইষ্ট ইণ্ডিয়া ছুপাৰ মডেল প্ৰতিযোগিতা প্ৰতিযোগিতাত 136 গৰাকী কিশোৰী যুৱতী অংশগ্ৰহণ কৰিলে সোমবাৰৰ পৰা খানাপাৰা পশু চিকিৎসা মহাবিদ্যালয় খেলপথাৰত অনুষ্ঠিত হৈছে শ্ৰী শ্ৰী ৰুদ্ৰ মহাযজ্ঞ আৰু কামেশ্বৰী মহা আৰাধনা 16 ছেপ্টেম্বৰলৈকে চলিবলগীয়া এই যজ্ঞত বিভিন্ন ভক্তৰ সমাগম ঘটিব দেওবাৰে অন্ত পৰিল পেৰালিম্পিক গেমছ 2024 17 সংখ্যক পেৰালিম্পিক গেমছৰ ভাৰতে এইবাৰ 18 নম্বৰ স্থান দখল কৰিছে 29টা পদক লাভ কৰিছে 7টা সোণ 9টা ৰূপ আৰু 13টা ব্ৰঞ্জৰ পদকৰ সৈতে পেৰালিম্পিকৰ সৰ্বাধিক পদক লাভ কৰিছে এইবুলি ভাৰতে পেৰালিম্পিকত 94টা
স্বর্ণৰ হৈতে 220টা পদক লাভ কৰি শীৰ্ষস্থানত আছে চীন গ্ৰেট ব্ৰিটেইন 39টা 49টা সোণৰ পদকৰ হৈতে দ্বিতীয় স্থানত থকাৰ বিপৰীতে আমেৰিকা 37টা সোণৰ পদকৰ হৈতে তৃতীয় স্থান দখল কৰি আছে 19 ছেপ্টেম্বৰৰ পৰা অনুষ্ঠিত হ'ব ভাৰত বাংলাদেশৰ মাজৰ শৃংখলাৰ প্ৰথমখন টেষ্ট মেচ বিচিচিআই ঘোষণা কৰিছে ভাৰতীয় দলৰ নাম খেলুৱৈসকলৰ 23 ছেপ্টেম্বৰলৈকে অনুষ্ঠিত হ'ব প্ৰথমখন মেচ ভিয়েটনামত ইয়াহি ৰাফুনৰ নামত হাগৰীয়া ধুমুহাই চলাইছে ধ্বংসলীলা এই হাগৰীয়া ধুমুহাৰ কবলত পৰিছে 21 জন লোকৰ মৃত্যু ঘটিছে কবলত হাজাৰ হাজাৰ লোক হাগৰীয়া ধুমুহাৰ বৰষুণত দেশৰ বিভিন্ন ঠাইত বান ভূমিস্খলনে ভয়ানক ৰূপ লৈছে কলাক্ষেত্ৰৰ ৰাজ্য বিভাগৰ দুদিনীয়া কৰ্মশালা মিছন বসুন্ধৰা থ্ৰী ৰূপায়ণৰ পূৰ্বে অনুষ্ঠিত কৰ্মশালা উপস্থিত থাকে ডি চি এডিচি ৰাজচক্ৰ বিষয়াসকল অক্টোবৰৰ প্ৰথম সপ্তাহৰ পৰা আৰম্ভ হ'ব মিছন বসুন্ধৰা থ্ৰী ইতিমধ্যে বিধানসভা ভূমি সংক্ৰান্তীয় পাঁচখন বিধেয়ক গৃহীত কৰা হৈছে আৰু এই চৰকাৰৰ কাৰ্যকালৰ শেষলৈকে বসুন্ধৰা থ্ৰীপাইনৰ প্ৰক্ৰিয়া চলি থাকিব মাটি খাজানা বৃদ্ধিৰ চিন্তা চৰ্চা চৰকাৰৰ পৰৱৰ্তী কেবিনেট বৈঠকত খাজানা বৃদ্ধিক লৈ হ'ব সিদ্ধান্ত মন্তব্য মন্ত্ৰী যোগেন মোহনৰ বেনাৰস হিন্দু বিশ্ববিদ্যালয়ৰ অধ্যাপক বীৰজি কুমাৰ শৰ্মাক ৰাষ্ট্ৰীয় শিক্ষক বঁটা প্ৰদান কৰিলে ৰাষ্ট্ৰপতি দ্ৰৌপদী মুৰ্মুৱে ঢেকিয়াজুলি 15 ছেপ্টেম্বৰত অনুষ্ঠিত হ'ব আদিবাসী শান্তি চুক্তি দুবছৰীয়া বৰ্ষপূৰ্তি ঢেকিয়াজুলিৰ চাহ বাগিচা খেলপথাৰত আদিবাসী শান্তি চুক্তিৰ দ্বিতীয় বৰ্ষপূৰ্তি উদযাপনৰ প্ৰস্তুতিৰ বুজ ল'লে আদিবাসী কল্যাণ আৰু উন্নয়ন পৰিষদৰ চি এম দুৰ্গা হস্তাই ৰুদ্ৰ কুমাৰ পাঠকলৈ আৰোহণ সমাজৰত্ন বঁটা 2024-25 বৰ্ষৰ জীৱনজোৰা সাধনা বঁটা সমাজকৰ্মী ৰুদ্ৰ পাঠকলৈ আগবঢ়োৱা হৈছে ভিন্ন কাৰ্যসূচীৰে মাজুলী জিলা দিৱস পালন জিলা প্ৰশাসনৰ উদ্যোগত অনুষ্ঠিত হয় জিলা দিৱস 2016 চনৰ 8 ছেপ্টেম্বৰত মাজুলীক জিলা হিচাপে ঘোষণা কৰা হৈছিলে জিলাৰ স্বীকৃতি লাভৰ পিছতে মাজুলীত প্ৰায় 400 কিলোমিটাৰতকৈ অধিক পকী পথ নিৰ্মাণ হৈছে জলসম্পদ বিভাগৰ এটা আটকধুনীয়া অতিথিশালা সম্পূৰ্ণ হৈছে পৰ্যটন উদ্যোগৰ ক্ষেত্ৰতো বহুখিনি আগুৱাই যাবলৈ মাজুলী সক্ষম হৈছে মাজুলীৰ দক্ষিণপাৰে যোৰহাট সংযোগী আৰু উত্তৰপাৰে লক্ষীমপুৰ সংযোগী দুখনকৈ দলং নিৰ্মাণ হৈ আছে যি দুখন দলঙে মাজুলীক বিভিন্ন ক্ষেত্ৰত এক অনন্য মাত্ৰা দিব নলবাৰীত পৰ্যটন বিভাগৰ নতুন হোটেল সংযোজন গেটৱে মুকলি কৰা হৈছে নলবাৰী আৰক্ষীৰ অধীক্ষকৰ কাৰ্যালয়ৰ ওচৰতে 31 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ ওচৰতে আৰম্ভ কৰা হৈছে হোটেলখন মুকেশ আম্বানীৰ বাসগৃহত এণ্টিলিয়াত গণেশ চতুৰ্থীৰ আৰম্ভপূৰ্ণ আয়োজন গণেশ আৰতীত অংশ ল'লে আম্বানী পৰিয়ালে গণেশ চতুৰ্থীত এণ্টিলিয়াত আগমন ঘটিল দেশৰ বিশিষ্ট উদ্যোগপতি ব্যৱসায়ীসকলৰ উপৰিও বলিউড জগতৰ তাৰকাসকলৰ আমিনগাঁও যুৱ বিকাশ কেন্দ্ৰৰ ভাৰতীয় জনতা মজদুৰ সংঘ ৰাজ্যিক কাৰ্যনিৰ্বাহক সভা গুৱাহাটী মহানগৰ জিলা সমিতিৰ আতিথ্যত অনুষ্ঠিত ৰাজ্যিক সভাখনত ৰাজ্যৰ 13খন জিলাৰ কাৰ্যকৰ্তাই ভাগ ল'লে ভাৰত মাতা পূজনেৰে আৰম্ভ হয় কাৰ্যনিৰ্বাহক সভা প্ৰাত স্বামী ভূপেন উজিৰক স্মৰণ কৰি আৱেগিক হৈ পৰিল কণ্ঠশিল্পী হান্তা উজিৰ উত্তৰ গুৱাহাটী মধ্যখণ্ডত এখন সংগীত বিদ্যালয় উদ্বোধন কৰি চকুলো টুকিলে তেওঁ ৰাষ্ট্ৰীয় পৰ্যায়ত জিলিকি উঠিছে গোলাঘাটৰ ছাত্ৰী গোৱাৰ মেলঙত অনুষ্ঠিত সৰ্বভাৰতীয় মডেলিং প্ৰতিযোগিতাত খিতাপ অৰ্জন কৰিবলৈ সক্ষম হৈছে গোলাঘাটৰ উষা গৰগাঁৱৰ নেতাংকন কলা সংস্কৃতি বিকাশ কেন্দ্ৰৰ ছগৰাকী ছাত্ৰী বাক্সাৰ সীমান্তত প্ৰাকৃতিক ভাৰসাম্যতা ৰক্ষাৰ ক্ষেত্ৰত স্বেচ্ছাসেৱী সংগঠনসমূহৰ দায়বদ্ধতা শীৰ্ষক এখনি কৰ্মশালা ভূটানখুটিত অনুষ্ঠিত কৰ্মশালাখন ড্ৰেগন খেতিৰে স্বাৱলম্বিতাৰ বাদ দেখুৱাইছে উত্তৰ ত্ৰিপুৰাৰ ধৰ্মনগৰৰ এগৰাকী লোকে গংগানগৰৰ গাঁৱৰ বাসিন্দা ইন্দ্ৰ কুমাৰ সিনহাই 1.5-2 একৰ মাটিত কৰিছে ড্ৰেগন ফলৰ খেতি মহানগৰীৰ মাছখোৱা সাংস্কৃতিক প্ৰকল্পত শচীন শৰ্মাৰ দ্বাৰা ৰচিত তৃতীয় এখন গ্ৰন্থ আদি মানৱৰ জন্ম আৰু পৃথিৱীৰ বিভিন্ন প্ৰান্তলৈ উন্মোচন কৰা হয় নুপুৰ কালচাৰেল একাডেমীয়ে আয়োজন কৰা অনুষ্ঠানটোত ফিডিং প্ৰবঞ্চক বিশাল ফুকনৰ পিছত জেললৈ প্ৰেৰণ স্বপ্ননীল দাসক তিনিদিনৰ দিছপুৰ আৰক্ষীৰ জিম্মাত আছিল স্বপ্ননীল এ এছ এছ ই বিৰ নতুন অধ্যক্ষ হ'ব ৰমেশ চান্দ জৈন উপাধ্যক্ষ হ'ব ৰুক্ম গোহাঁই বৰুৱা পূৰ্বে চেবাৰ অধ্যক্ষ পদত আছিল ৰমেশ চান্দ জৈন শিক্ষা সংসদৰ অধ্যক্ষৰ দায়িত্বত আছিল ৰুক্ম গোহাঁই বৰুৱা আই এছ ৰোহিণকান্ত পাণ্ডেক ভাৰত চৰকাৰৰ বিত্ত সচিব হিচাপে নিযুক্তি দিয়া হৈছে বৰ্তমান নিয়োগ আৰু বিনিয়োগ আৰু ৰাজহুৱা সম্পত্তি ব্যৱস্থাপনা বিভাগৰ সচিবৰ দায়িত্বত আছিলে বন্য জীৱ জন্তু বিচৰণৰ ভয় সংকাতে কাম কৰিবলগীয়া হৈছে কলিয়াবৰ চাহ বাগিচাৰ শ্ৰমিকে দুটাকৈ ঢেকীয়াপতীয় বাঘৰ বিচৰণৰ সমান্তৰালকৈ দুটাকৈ মহেও বিচৰণ কৰি আছে অঞ্চলটো ইয়াৰে সৈতে বিদায় লোৱাৰ সময় হ'ল নমস্কাৰ